দুখ লগা বিষয় যে আৰক্ষী দুজন ট্ৰাফিকৰ লোকো আছে, হয়তো তেওঁলোকে যদি হয়তো ভাল প্ৰশিক্ষণ প্ৰাপ্ত হোৱাহেঁতেন, হয়তো তেওঁলোকে লগে লগে ভাল এটা ব্যৱস্থা ল'ব পাৰিলেহেঁতেন। হয়তো অলপ বয়সৰ কাৰণত নে কি কাৰণত নাজানো, দুজন ট্ৰাফিক থকাৰ পিছতো এই ঘটনাটো ঘটিল। সেইকাৰণে আৰক্ষী প্ৰশাসনৰ যিটো যোৱাকালি হেমাহি আছিল বুলি ক'লেও ভুল নহ'ব এক প্ৰকাৰ। এই ঘটনাটো আৰক্ষী প্ৰশাসন সজাগ হোৱাহেঁতেন এনে ঘটনা চাগে নহ'লহেঁতেন। ক্ষতিপূৰণ কথা বা তেওঁলোকৰ এটা স্মৃতিসৌধৰ কথা অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কঠোৰভাৱে ঘটনাটো লৈছে আৰু মাননীয় মন্ত্ৰী মহোদয়ক পঠিয়াইছে আৰু মাননীয় মন্ত্ৰী মহোদয়ে ইতিমধ্যে অৱগত কৰিছে সমগ্ৰ প্ৰসংগ। ফাৰ্ষ্ট ট্ৰেকত কোৰ্টত সদৌ ছাত্ৰ সন্থা ৰাইজৰ দাবী ফাৰ্ষ্ট ট্ৰেকত দিয়া, দ্বিতীয়তে জি পি সিং ডাঙৰীয়াক সমগ্ৰ বিষয়টো তদন্ত কৰিব দিছে, তৃতীয়তে পুনৰ্নিৰ্মিত চাৰ্জশ্বীট দিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক গুৰুত্বভাৱে লৈছে। Baby.